নমস্কার মই ডলি আপোনালোকে চাই আছে দি ক্রস কারেন্ট লৈ আহিছো অসমীয়া সিনেমা জগতৰ বাবে এটা খুবই দুখ লগা খবৰ কিছুদিন পূৰ্বে অসমৰ ছবিগৃহত মুকলি হৈছিল কৃপাল কলিতা পৰিচালিত ব্ৰিজ সিনেমাখন আৰু আমাৰ সকলোৰে বাবে প্ৰতিজন অসমীয়াৰ বাবে গৌৰৱৰ বিষয় এই যে কৃপাল কলিতা পৰিচালিত এই ব্ৰিজ সিনেমাখন ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত গৈ উজলি উঠিছিল আৰু ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ পৰা সন্মান বুটলি আনিবলৈ সক্ষম হৈছিল কেবল মাত্র সেয়াই নহয় এই সিনেমাখনে লাভ কৰিছিল 19 তাতকৈ অধিক বিভিন্ন বটা আৰু লাভ কৰিছিল ৰজত কমল বটাৰ দৰে এক খুবেই ভাল এক সন্মান আৰু এই এতিয়া দেখা গৈছে যে এই সিনেমাখন সন্দৰ্ভত বিগত নিখা এক ভিডিঅ' পঠাইছিল কৃপাল কলিতা অৰ্থাৎ পৰিচালক কৃপাল কলিতে আৰু এই ভিডিঅ'ত আমি এক বাৰ্তা গম পালো যে যিহেতু পূজাৰ সময়ত সিনেমাখন মুকলি কৰি দিয়া হৈছিল অসমৰ ছবি গৃহত সেয়েহে কৃপাল কলিতাই ভিডিঅ'ত জনোৱা অনুসৰি বহুলোকে চিনেমাখন চাবলৈ সক্ষম হোৱা নাছিল আৰু সেয়েহে তেওঁলোকে কৃপাল কলিতাক অনুৰোধ জনাইছিল যে আৰু এসপ্তাহৰ বাবে এই চিনেমাখনৰ শ্ব' টাইম বঢ়াই দিব বাবে কিন্তু দেখা গৈছে যে কৃপাল কলিতাই চিনেমা হলৰ কৰ্তৃপক্ষক যোগাযোগ কৰাৰ পিছত তেওঁ এক বাৰ্তা লাভ কৰে যে এসপ্তাহৰ বাবে নহয় অৰ্থাৎ আজিৰ দিনটোৰ পৰাই এই চিনেমাখন উঠাই দিয়া হ'ব চিনেমা হলৰ পৰা আৰু এই ক্ষেত্ৰত খুবেই চিন্তিত হৈ পৰে খুবেই দুখিত হৈ পৰে পৰিচালক কৃপাল কলিতা আৰু এতিয়া প্ৰশ্ন উত্থাপন হৈছে যিখন চিনেমাই ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত বঁটা বুটলি আনিবলৈ সক্ষম হৈছিলে ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ দৰ্শকে এই চিনেমাখনক আঁকোৱালি লৈছিলে সেই চিনেমাখন কিয় নচলে অসমত অসমৰ জনতাই কিয় চাব নালাগে সেই চিনেমাখন এতিয়া চিনেমা হলৰ কৰ্তৃপক্ষই আজিৰ পৰাই কিয় উঠাই দিলে কৃপাল কলিতাৰ অনুৰোধ থকাৰ পিছতো কৃপাল কলিতাই বাৰম্বাৰ অনুৰোধ কৰাৰ পিছতো এই অসমীয়া চিনেমাখন ছবিগৃহৰ পৰা কিয় উঠাই দিয়া হ'ল এই মুহূৰ্তত আমাৰ সৈতে ফোনযোগে সংযুক্ত হৈ আছে এই চিনেমাখন অৰ্থাৎ ব্ৰিজৰ পৰিচালক কৃপাল কলিতা আমি কৃপাল কলিতাৰ পৰা জানিব বিচাৰিম এই সন্দৰ্ভত মন্তব্য আমি কৃপাল কলিতাক ফোনযোগে আপোনালোকৰ সৈতে সংযোগ কৰিব বিচাৰিম যদি কৃপাল কলিতালৈকে শুনি আছে কৃপাল কলিতা হয় দাদা আপোনাৰ পৰা জানিব বিচাৰিম আমি ইতিমধ্যে গম পাইছো যে ব্ৰিজ চিনেমাখন ইতিমধ্যে চিনেমা হলৰ পৰা উঠাই দিয়া হৈছে আজিৰ পৰা গতিকে এই সন্দৰ্ভত আমি গম পালোঁ যে হয়তো চিনেমা হলৰ কৰ্তৃপক্ষই আপোনাক জনাইছে যে হয়তো তেওঁলোকৰ ব্যৱসায়িক দিশত খুব বেছি ভাল হোৱা নাই সেইবাবে উঠাই দিছে কিন্তু আপুনি কি ভাবে এই ক্ষেত্ৰত কিবা তৃতীয় পক্ষ বা আন কোনো কিবা কাৰণ জড়িত হৈ আছে নেকি তাৰমানে কথাটো এনেকুৱা মই ভিডিঅটোত কৈছোৱে ৰাইজক অসমৰ ৰাইজক কৈছোৱে যে যিবিলাক চিনেমা হলত চিনেমাখন চলা নাই সেইবিলাক চিনেমা হলৰ পৰা উঠাই দিয়ক একো মোৰ কোনো ধৰণৰ আপত্তি নাই কিন্তু যিবিলাক চিনেমা হলত চিনেমাখন চলি আছে আৰু মই ডিষ্ট্ৰিবিউটৰক বাৰে বাৰে বুধবাৰৰ পৰা কৈ আছো যে দুৰ্গা পূজাৰ কাৰণে বহুতে বহুত মানুহে চিনেমাখন চাব পোৱা নাই চবে ফোন কৰি আছে বা হোৱাটছএপ কৰি আছে যে পূজাৰ শেষৰ পৰাই চাব ইনফেক্ট কালি পৰহি বিজনেছ বহুত ভাল হৈছে বহুত বহুত চিনেমা হলত বহুত মানুহে চাইছে মানে পূজা শেষ হোৱাৰ পিছতে কিন্তু একো মোৰ কোনো অনুৰোধ নাৰাখি পেলাই বা মোৰ কোনো ধৰণৰ কথা হেৰি নকৰি পেলাই তেওঁলোকে হঠাৎ মানে গধূলি মোক কৈ দিছে যে এটা হলতো চিনেমাখন ৰাখিব নোৱাৰিলে মই ইনফেক্ট মই তেওঁলোকক শেষতো অনুৰোধ জনাইছিলো যে অন্তত গুৱাহাটীৰ এটা চিনেমা হলত ৰাখক আপোনালোকে চিনেমাখন যিয়ে চাব পাৰি আছে এনেকুৱা চিনেমা মানুহে বহুত দূৰৰ পৰা আহি পেলাই হলেও চায় কিন্তু মোৰ কোনো ধৰণৰ অনুৰোধ তেওঁলোকে নাৰাখিলে আৰু আপুনি যিটো কথা কৈছে তৃতীয় পক্ষৰ হাত এই কথাটোতো মই ক'ব নোৱাৰিম এতিয়ালৈকে কাৰণ হয়তো থাকিবও পাৰে নাথাকিব পাৰে মই ইমান নাজানিম কাৰণ এইবিলাক কোৰ কি চক্ৰান্ত চলে কি কৰে মই ইমান একেবাৰে গাঁৱৰ মানুহ মই একেবাৰে সাধাৰণ মানুহ গতিকে মই এইবিলাক চক্ৰান্ত টক্ৰান্ত মই নিজেও নকৰোঁ আনে যদি কিবা কৰিছে মই নাজানো কিন্তু মই এইটোৱে মই অসমৰ ৰাইজক এইটোৱে অনুৰোধ জনাম যে আপোনালোকৰ কাৰণে চিনেমাখন কৰিছিলোঁ যদি আপোনালোকে অসমীয়া চিনেমাখন চাব নাপায় আৰু গোটেই অসমৰ যি আশা সামাজিক যি কথা আছে সেই কথাবিলাক অসমীয়া এই চিনেমাখনত দেখাবৰ কাৰণে চেষ্টা কৰিছিলোঁ গতিকে আৰু কিমান কষ্টকে চিনেমাখন কৰিছোঁ কিমান নিজৰ ধন নিজৰ গাখীৰ ধন খৰচ কৰি পেলাই কৰিছোঁ নিজৰ একো মোৰ নিজৰ ল'ৰাটোৰ নামত থকা 50,000 টকাও লাষ্টত মই এই চিনেমাখনৰ কাৰণে দি দিছোঁ বাকী ইনফেক্ট এনেকুৱা ক'বলৈ বেয়া লাগে যে আমি যেনেকৈ মাছ মাংস খাবলগীয়া সপ্তাহত বা মাহত সেইবিলাকো বাদ দি পেলাই যেনে তেনে আমি যাতে দিন মানে দিন দীক্ষা প্ৰাণ ৰক্ষা কৰি পেলাই চলি পেলাই অসমীয়া চিনেমাৰ কাৰণে কাম কৰিছিলোঁ কিন্তু তাৰপিছত যদি এনেকুৱা এটা অৱস্থা হয় তেতিয়াহ'লে আমাৰ নিচিনা মানুহে কলা সংস্কৃতি কেনেকৈ কৰি থাকিব হয় কৃপালা অশেষ ধন্যবাদ আপোনাক আমি ইতিমধ্যে গম পালোঁ কৃপাল কলিতাৰ এই সন্দৰ্ভত মন্তব্য কৃপাল কলিতাই আমাক জানিবলৈ দিছে যে যিহেতু এই চিনেমাখন আজিৰ পৰা উঠাই দিয়া হ'ল তেখেতে কৈছে যে পূৰ্বৰ ভিডিঅ'টোতো তেওঁ আমাক জনাইছিলে যে এই ক্ষেত্ৰত তেওঁ অসম চৰকাৰৰ পৰা বা চৰকাৰ পক্ষৰ পৰা তেওঁ কোনো ধৰণৰ সঁহাৰি পোৱা নাছিলে
সিনেমাখনে ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত বঁটা বুটলিয়নৰ পিছতো চৰকাৰী পক্ষৰ পৰা কোনো এক বাৰ্তা তেওঁ লাভ কৰা নাছিলে বা অভিনন্দন তেওঁ লাভ কৰা নাছিলে। আৰু এতিয়া আমি কৃপাল কলিতাৰ পৰা জানিব বিচাৰিলোঁ এই কথা যে তেওঁ এই মুহূৰ্তত হয়তো তেওঁ নাজানে তৃতীয় পক্ষ জড়িত হৈছে না ইয়াত কোনোবা আন কাৰক জড়িত হৈ আছে যে এই চিনেমাখন আজিৰ পৰাই চিনেমা হলৰ পৰা উঠাই দিয়া হ'ল। এই ক্ষেত্ৰত তেওঁ আন কোনো কাৰক নাজানে, কিন্তু তেওঁ কৈছে যে আন কোনো ঠাইৰ পৰা সহায় নোলোৱাকৈ নিজৰ গাঁঠিৰ ধন উলিয়াই অসমৰ পৰা এখন চিনেমা উলিয়াইছিলে, অসমৰ এটা সমস্যাক, অসমৰ ভিন্ন সমস্যাক, অসমৰ গ্ৰাম্য জীৱনক প্ৰতিফলিত কৰি উপস্থাপন কৰি এখন চিনেমা নিৰ্মাণ কৰিছিলে। আৰু এই যি চিনেমাখনে ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত যায় বঁটা বুটলিবলৈ সক্ষম হৈছিলে, বিভিন্ন সন্মান পাইছিলে আন্তঃৰাষ্ট্ৰীয় ৰাষ্ট্ৰীয় পৰ্যায়ৰ বিভিন্ন ছবি মহোৎসৱত, চলচ্চিত্ৰ মহোৎসৱত এই চিনেমাখনে খুবেই সমাদৰ লাভ কৰিছিলে। কিন্তু এতিয়া এনেধৰণৰ সিদ্ধান্তত মূলত মই ছবিগৃহসকলৰ সিদ্ধান্ত বুলিয়ে ক'ম, এনে সিদ্ধান্তত এতিয়া প্ৰশ্ন উত্থাপন হৈছে কিয় উঠাই দিয়া হ'ল কৃপাল কলিতাৰ ৰজত কমল বঁটাপ্ৰাপ্ত এই ব্ৰিজ চিনেমাখন, যি চিনেমাখন আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো জিলিকি উঠিছিলে। ইয়াৰ আঁৰত কিবা কাৰণ লুকাই আছে নেকি? গতিকে এতিয়া প্ৰশ্ন উত্থাপন হৈছে যদি অসমীয়া চিনেমা অসমীয়া লোকে চাবলৈ নাপায় তেনেহ'লে অসমীয়া চিনেমাৰ উন্নতি, অসমীয়া চিনেমা সাফল্যৰ দিশত কেনেকৈ আগবাঢ়িব? ধন্যবাদ।